my YouTube channel. আজি মই আপোনালোকৰ লগত কম্পিউটাৰ ৰিলেটেড কেইটামান এব্ৰিভিয়েচনৰ বিষয়ে আলোচনা কৰিবলৈ লৈছো, যিবোৰ আমি বিভিন্ন কম্পিটিটিভ এক্সামত দেখা পাওঁ। তো বেলেগ আৰম্ভ কৰোঁ। প্ৰথমটো লৈছো PDF। এইটো সাধাৰণতে আমি বিভিন্ন ডকুমেণ্টৰ ফৰ্মেট হিচাপে ইউজ কৰোঁ। ইয়াৰ ফুল মিনিং হৈছে পৰ্টেবল ডকুমেণ্ট ফৰ্মেট। নেক্সটটো আছে HTML। এইটো সাধাৰণতে আমি ৱেব ডিজাইনিং কোৰ্চত ব্যৱহাৰ কৰোঁ। ইয়াৰ ফুল মিনিং হৈছে হাইপাৰ টেক্সট মাৰ্কআপ লেংগুৱেজ। নেক্সটটো আছে MITR। এইটো সাধাৰণতে আমি বেংকত ইউজ কৰোঁ। ইয়াৰ ফুল মিনিং হৈছে মেগনেটিক ইঞ্চ কেৰেক্টাৰ ৰিকগনিশ্যন। নেক্সট আছে IFSC। IFSC সাধাৰণতে আমি বেংকৰ পাছবুকত দেখা পাওঁ। ইয়াৰ ফুল মিনিং হৈছে ইণ্ডিয়ান ফাইনেন্সিয়েল ছিষ্টেম কোড। নেক্সটটো আছে CST, চেণ্ট্ৰেল চেল টেক্স। নেক্সট আছে UDP। ইয়াৰ ফুল মিনিং হৈছে ইউজাৰ ডাটাগ্ৰাম প্ৰট'কল। নেক্সট, এইটো এটা সংস্থা হয় SARS। ইয়াৰ ফুল মিনিং হৈছে চাউথ এছিয়ান এছ'চিয়েশ্যন ফৰ ৰিজিয়নেল কোঅপাৰেশ্যন। নেক্সট আছে OMR। ইয়াৰ ফুল মিনিং হৈছে অপ্টিকেল মাৰ্ক ৰিকগনিশ্যন। নেক্সট আছে AHRL। ইয়াৰ ফুল মিনিং হৈছে এছিয়ান হিউমেন ৰাইট কমিশ্যন। নেক্সট URL, এইটো সাধাৰণতে আমি ইণ্টাৰনেট ইউজ কৰোঁতে ইউজ কৰোঁ, ইউনিফৰ্ম ৰিচোৰ্চ লোকেটৰ। নেক্সট ATM, এইটো আমি সকলোৱে জানো। ইয়াৰ ফুল মিনিং হৈছে অট'মেটেড টেলাৰ মেচিন। নেক্সট আছে FDI। ইয়াৰ ফুল মিনিং হৈছে ফৰিজিন ডাইৰেক্ট ইনভেষ্টমেণ্ট। নেক্সট লৈছো GMT। ইয়াৰ ফুল মিনিং হৈছে গ্ল'বেল মেইন টাইম। নেক্সট GPS, এইটো মোবাইলৰে ছেটিং এটা হয়, ছিষ্টেম হয়। ইয়াৰ ফুল মিনিং হৈছে গ্ল'বেল পজিশ্যনিং ছিষ্টেম। নেক্সট GST, ইয়াৰ ফুল মিনিং আমি বেছি ভাগে জানো, গুডছ এণ্ড ছাৰ্ভিচ টেক্স। নেক্সট গুগল, আমি সদায় ইউজ কৰি থাকোঁ। ইয়াৰ ফুল মিনিং হৈছে গ্ল'বেল অৰ্গেনাইজেশ্যন অফ অৰিয়েণ্টেড গ্ৰুপ লেংগুৱেজ অফ আৰ্থ। নেক্সট য়াহু, য়াহু আমাৰ হয়তো বহুতৰে একাউণ্ট আছে। ইয়াৰ ফুল মিনিং হৈছে ইয়েট এনেডাৰ হিৰেচিকেল অফিচিয়াছ অৰেকল। নেক্সট আছে উইণ্ডো। উইণ্ডো সাধাৰণতে কম্পিউটাৰ, লেপটপ, ডেস্কটপ আদিত আমি ইউজ কৰোঁ। ইয়াৰ ফুল মিনিং হৈছে ৱাইড ইণ্টাৰেক্টিভ নেটৱৰ্ক ডেভেলপমেণ্ট ফৰ অফিচ ৱৰ্ক চলিউশ্যন। নেক্সট কম্পিউটাৰ, কম্পিউটাৰ ৱৰ্ডটোৰো ফুল মিনিং আছে। ইয়াৰ ফুল মিনিং হৈছে কমন অৰিয়েণ্টেড মেচিন পাৰ্টিকুলাৰলি ইউনাইটেড এণ্ড ইউজ আণ্ডাৰ টেকনিকেল এণ্ড এডুকেশ্যনেল ৰিচাৰ্চ। নেক্সট ভাইৰাছ, মই সকলোৰে কাৰণে ক্ষতিকাৰক। ইয়াৰ ফুল মিনিং হৈছে ভাইটেল ইনফৰ্মেশ্যন ৰিচোৰ্চ আণ্ডাৰ চিজ। নেক্সট লাষ্টতে লৈছোঁ EMPS, ইউনিভাৰ্চেল মোবাইল টেলিকমিউনিকেশ্যন ছিষ্টেম। চ' গাইজ, আজিলৈ এইখিনিতে এৰিছোঁ। ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ এই চেনেলটো ছাবস্ক্রাইব কৰিব। থেংক ইউ, জয় আহক।